সেইটোও হয়। কিন্তু কি জানা, এই বিয়া বোলা বস্তুটো সম্পূৰ্ণ বিশ্বাসৰ ওপৰতহে নিৰ্ভৰ কৰি চলে, বুজিছানে? বিশ্বাসৰ ওপৰত ভিত্তি কৰি সামাজিক বান্ধোনত বান্ধ খাই থাকে। তাত যদি কোনোবাই ঠগে বা কোনোবাই অবিশ্বাসৰ কাম কৰে, তেতিয়াহ'লে আৰু উপায় নাই, গোটেইখন সংসাৰখনে খেলিমেলি হৈ যাব। বোলে ক্ষমা কৰি দিব লাগে, জীৱনত আৰু এনেকুৱা ভুল কেতিয়াও নকৰে। কলে শুনিলো, বিশ্বাস কিন্তু নহ'ল। এ বাদ দিয়কহে, তেওঁ যদি নিজৰ মনটো তেওঁ নিজে শুদ্ধ কৰিব খুজিছে, আমাৰ ক'ব লগা কি আছে? আৰে ঘৰখনত মানে ইটো কৰিবলৈ লওঁ পইচা নাই, সিটো কৰিবলৈ লওঁ পইচা নাই, এনেকে আৰু হয় নেকি? কেতিয়াকে যে আৰু পইচা হ'ব নহয়, কাৰ কাৰণে যে ফাঁচিছে নহয় পইচা খোপা? কিবা কাম আছে যি কোৱা। কাম নাই, অত্যা হাত এটা সুধো। ৰাতিপুৱাই সোধা বাৰু। ৰাম লক্ষ্মণ সীতা, কওকচোন কাৰ মূৰটো তিতা? তুমি কান্দিছা, তাৰমানে মই কোৱা কথাখিনি তুমি বেয়া পাইছা। অঁ কি হ'ল তোৰ, এনেকৈ শুই আছ যে? ৰাতি টোপনি নাহিলে নেকি? একদমেই টোপনি নাহিল, গোটেই ৰাতিটো সপোনকে দেখি থাকিলোঁ। গোটেই ৰাতিটো সপোনেই দেখিলি, টোপনি নাহিলে? তোৰ এই সপোন দেখা কোপটো অকণমান বেছি হৈছে, মাৰলৈ ফোন কৰিব লাগিব ৰ। কেতিয়াবা সপোন বুলি ভাবি উৰা মাৰিবি, তাৰপিছত নাক কাণ গোটেই কটা যাব। এই নাযাওঁ দিয়া, ইমানো আকৰি নহয়, চব চাই চিতিহে যাওঁ। ওমাহী, ব'লা ক'ৰবাৰ পৰা ফুৰি আহোঁগৈ, ঘৰত আমনি লাগিছে। ক'লে ন যাবি অ, ওলাবি নহ'লে, বুজিছ? এই খ্ৰীষ্টান বস্তিৰ পৰা আহিম, দুপৰীয়া সময়তে যাম। আমাৰ তাৰে ছোৱালী এজনীয়ে তাৰে হোটেল এখনৰ ৰিচিপশ্যনিষ্ট কৰে, আমি একো গম নাপাওঁ নহয় কথাটো। তাই কালি ফোন কৰি ক'লে, তাইৰ খবৰ এটাও কৰি অহা হ'ব। এই মই সেইবোৰলৈ যোৱা কথা কোৱা নাই নহয়, ক'ৰবাত দূৰলৈ ফুৰিব যোৱা কথা কৈছোঁ। অঁ বুজিছ, মহাৰে মই কথা পাতি আছো, অসমৰ বাহিৰলৈ এপাক যোৱা কথা। যদি যোৱাটো হয় ওলাবি নহ'লে তয়ো। ক'ত যাবা, মুম্বাই? হে থপাই, মুম্বাইখনলৈ আৰু যায় নেকি? ইমান হুলস্থুল চিঞৰ বাখৰ, হেই সেইখনলৈ যাব নোৱাৰি দেই। মই ভাবিছোঁ ঋষিকেশ, গঙা, পুৰী, বৃন্দাবন এইবোৰলৈ যাম, তীৰ্থ ভ্ৰমণ। মই কি কৰিম? কি মই কি কৰিম? তই তীৰ্থ ভ্ৰমণলৈ যাবি আকৌ আমাৰ লগত? মহাভাৰতখন অশুদ্ধ হ'ব নেকি? কি যে কথাবোৰ কোৱা নহয় মাহী, তীৰ্থ ভ্ৰমণলৈ গৈ যদি মোৰ মনত বৈৰাগী ভাৱ জন্ম হয় তেতিয়া? মোৰ যদি বিয়া নোহোৱাকৈ থাকে তেতিয়া? পাছলৈ মোক কোনে চাব, দেখিছো নহয় কি অৱস্থা হয়। ওমাহী, এটা কাম কৰোঁ বোলা, বৌহঁতৰ ঘৰৰ ফালৰ পৰা আহোঁগৈ, দুদিনমান ফুৰি আহিমগৈ তাত, মনটো ভাল লাগি যাব। কিনো কথাবোৰ কওঁ বাৰু, বৌৰা ঘৰলৈ গৈ কিডাল কৰিবি? সেইখন কিবা ফুৰা ঠাই নেকি? নহয় মানে মিতিৰ ফুৰা হ'ব। এ হ'ব, যদি যাৱ কেতিয়াবা বৌৰাৰ লগতে যাবি, মই নাযাওঁ সেইখন ঘৰলৈ। বাপেকটো ভালেই, মাকজনী যিহে নহয়, চাম কি যে কাৰবাৰ মানুহজনীৰ, কৈছোঁ নহয় তেওঁৰ কাৰবাৰেতো জীয়েককো চেৰ পেলাই দিব। সেইজনীৰ লগত যিয়ে বোৱাৰী খাটিব নহয়, পাই যাব একদম, দুদিনতে ঘৰ পাই যাবগৈ। হ'ব দে, এই আজি নিজে ৰান্ধিম বুলি ক'লে ৰান্ধক দে, এৰি দিছোঁ, মোকো অকণমান ৰেষ্ট লাগে আৰু। পাই ঐ তই যাচোন, বৌৰাক কিবা লাগে নেকি অকণমান সহায় কৰি দেখিচোন, যা। ঐ যাচোন, তহঁতক মানে কথা কৈ একো লাভেই নাই অ', ময়ে যাওঁ। হানিমুন বস্তুটো একচুৱেলি মানুহৰ জীৱনৰ কাৰণে এটা অপৰিহাৰ্য বস্তু। কালি মোক লগৰটাই কৈছে নহয়, মোক লগৰটোৱে হোৱাটছএপত কি দেখুৱাইছে চোৱা, মই দেখুৱাই আছো। নালাগে, হ'ব। কিয়? আরে সিয়ে মোক গোটে টিকেট, হোটেল, ভিসা সব ঠিক করে দিব। ও তার মানে দালাল এজেন্ট? হ্যাঁ, জিগড়া করি থাক, হানি মুনত যাও, মুনত গিয়ে হানি কর, জিগড়া করি থাক। কিন্তু একটা কথা, মোর হাতত পয়সা নাই, বিয়ার পিছত দেউতার লগত বহুত পয়সা খরচ হল। আরে টকা 10 লাখে? এ বেটা, তার ডেলিভারি, সি যেনে কইছে যে মই মাহে
20 লাখ 30 লাখ টাকা কামাও এই 10 লাখ নালাগে মোর হাতত এতিয়া 10,000 টাকাও নাই দরমা পয়সারে কোনোমতে ইহাত সিহাত করে চলি আছো চা দেউতা চা আজির দিনত এটা সরকারি চাকরিয়াল তাকো অফিসার র্যাঙ্কৰ তহকা 10 লাখ দিব নোৱাৰে বুলি কলে ইমান দুখীয়া বুলি যদি মানুহে গম পায় মানুহে হাঁহিব হ্যাঁ হাঁহিলে উপায় নাই আরে পয়সা টাকা হলে মার আর মই হানিমুনলৈ গলোহেঁতেন এই কিবা বোলে নে তীর্থ ভ্রমণলৈ গলোহেঁতেন তার মানে পয়সা নিদিয়া কি নিদিয়া নাই আকো হয়নি হব হব দিয়া এটা লৰা মোৰ এটা লৰা কৈ কৈ কিমানৰ আগত টাও মাৰি মাৰি ঘূৰি ফুৰা কিন্তু সেই এটা লৰাৰ কাৰণে জীৱনত কিবা এটা কৰিলানে নাই আচলতে এনেকুৱা দুখীয়া মানুহৰ ঘৰত জন্মই ল'ব নালাগিছিল ঠিকেই এটা কাম কৰ শ্বিলঙলৈ যা তাতে ছুইজাৰলেণ্ডৰ ফিল্ডটো পাবি বহুতে গৈ আছে খৰচো কম মোৰ ষ্টেটাছটো তুমি কি ৰাখিলা ইহঁতৰ ঘৰ মানুহে মানে সন্দেহতৰ ঘৰ মানুহে মোৰ ষ্টেটাছটো মোক কি বুলি ভাবিব ক'ত কি যে ভাবিছা নহয় আৰে আমাক টুকুনা বুলি ভাবিব কি কৰিম বাৱা এতিয়া পকাত মূৰটো মাৰি দিলে হ'ব হেই যি কৰ কৰ এই এই মূৰ্খ হানিমুন নকৰাকৈও বহুতে ধুনীয়াকৈ সংসাৰখন চলাই নিছে তোক মানে ইয়াক এতিয়া মাৰিব নোৱাৰো হানিমুন কৰিমেই মই মেকুৰী নিচাকে কি জোপা জুপি কৰি আছে ওহ তুমিহে ওৰা তোমাক বাৰু মই কিয় লগ পাইছিলো কিয় লগ পাইছিলো মানে মই ইয়ালৈ মুণ্ডা বিয়ালে অহা কাৰণে লগ পাইছিলে আকৌ তোমাক লগ পাই মই জীৱন মৰণৰ সন্ধিক্ষণত উপস্থিত হৈছোহি মোৰ নিচিনা গাঁৱলীয়া সহজ সৰল জীৱনৰ আও ভাও নোপোৱা এই ল'ৰাটোক তুমি কিয় এনেকুৱা কৰিলা বাৰু মই আপোনাক কি কৰিলো মইতো একোৱে কৰা নাই ওৰা তোমাৰ যদি কোনোবা উগ্ৰপন্থীৰ লগত হিয়া দিয়া নিয়া আছিল মোক আগতেই ক'ব লাগিছিল মই আগ নাবাঢ়িলোহেঁতেন নহয় এতিয়া ওলাইও যাব নোৱাৰা হ'লো হেৰি আপুনি এইবোৰ কি কথা কৈছে মইচোন একোৱেই বুজি পোৱা নাই কোন উগ্ৰপন্থী কিহৰ উগ্ৰপন্থী এতিয়া নজনাৰ ভাও নধৰিবা মোক কলিতা পুলিচে সকলো কৈছে তোমাৰ কোনোবা উগ্ৰপন্থীৰ লগত হেৰি আছে আৰু মই তোমাৰ লগত হেৰি কৰা বুলি তুমি খবৰটো পঠিয়াই দিছা ন এতিয়া মোক চালনীৰ দৰে ফুটা ফুটা কৰি দিব মোৰ এজনৰ লগত অকণমান হেৰি হৈছে কিন্তু বিদ্যা হ'ব তেখেত যে উগ্ৰপন্থী মই নাজানো আপুনি যে মোক হেৰি কৰিব বিচাৰিছিল মই গমেই পোৱা নাছিলো পায় তুমি যদি গম নোপোৱা তেনেহ'লে সেই উগ্ৰপন্থী দাদাটোৱে কেনেকৈ গম পালে মই নাজানো নহয় সঁচাকে কৈছো এ ৰাম এখেত সঁচাকে তেনেকুৱা নেকি তেওঁ উগ্ৰপন্থী নহ'লে মোক ফুটা ফুটা কৰি দিম বুলি ক'ব পাৰে নেকি ওৰা মই তোমাৰ ভৰিত ধৰিছো তুমি যেনে তেনে খবৰটো পঠিয়াই দিয়া তুমি যি খোৱা মই তাকেই খুৱাম তোমাক যি লাগে মই তাকেই আনি দিম সঁচা জিলেকে তাকে দিব তেতিয়াহ'লে মোক ধুনীয়া পাটৰ কাপোৰ এযোৰ দিব তেতিয়া মই কৈ দিম আপোনাৰ একো দুখ নাই বুলি পাটৰ কাপোৰ মই তাতকৈ মই গুলি খাই মৰি থকাই ভাল ঠিকেই পাটৰ কাপোৰ এযোৰ দিব নোৱাৰা মানুহ জীয়াই থাকি কি লাভ মৰি থকাই ভাল মই যাওঁ আৰু শুনক মই কিন্তু খবৰ চবৰ দি থাকিব নোৱাৰো ওৰা শুনাচোন ওৰা ওৰা শুনাচোন ওৰা পুখুৰী ঘুগুনিতে কামটো নচলিব নে ওৰা নাই ময়ে মূৰ্খ মই মূৰ্খ নাজানি নুশুনি য'তে ত'তে হাত দিওঁ পাইছ মজা দীপক পাইছ পা আৰু পা ছোৱালী দেখিলে ল'ব নোৱাৰো নহয় কোনোবা আহিছে নেকি না না মই ৰুমত সোমাই থকা সন্ধ্যা কি কৰিছা কি কৰিছো মানে ভাতকেইটা বাঢ়ি দিছো আকৌ কালি নোখোৱাকে গ'ল যে বেয়া লাগে নহয় বেয়া লাগিবলৈ একো নাই কালি খালো বুইছা ময়ূৰীৰ তাত ইমান ধুনীয়াকে আঠে বেটে ভাতকেইটা খুৱাই নহয় ভাল লাগি যায় চিন্তা কৰিবলৈ যাওক তাতে খাওকগৈ নহয় মানে খাবতো পাৰোৱে সদায় দিয়াচোন তথাপিতো বেয়া লাগে ঘৰৰ ভাতকেইটা ঘৰখনতো ঘৰেই ন যদি ইমানে ঘৰৰ কথা চিন্তা কৰিছে মোকনো বিয়া কৰাই আনিলে কিয় তাইকে আনিব লাগিছিল কথা কৈছা কিয় যিজনী আঠে পেঠে নি বহুৱাই গৈ গ'লে যে ভাল পায় মৰিনে চৰিয়ে কি সেইজনী ৰ'ব মই দাদাক কৈ দিম নহয় ইয়াত মোৰ সতিনী এজনীও আছে কালি আপুনি খাই নোযোৱাৰ কাৰণে মনটো কিমান বেয়া লাগি আছে মায়েও গালি শুনোৱাইছে ইফালে এজনে আকৌ বেলেগ মাইকী মানুহৰ হাতেৰে জুতি লৈ ফুৰিছে সন্ধ্যা শুনাচোন কি যে হ'ব নহয়
যিটি ভাবি থাকে। কি বনাইছে এইবোৰ? কি বনাইছে এইবোৰ? ওমা ওমা, এইবোৰ কি বনাইছা অ? হে, অকণো নিমখ চিমখ একোৱে নাই, এইখিনি ভাজি বনাইছা, গৰুৱেও নাখায়। ওমা মা, মাক চিঞৰি লাভ নাই, ভাজি মইহে বনাইছো, এতিয়াতো ভাল নালাগিবই। নহয় নহয়, ভাজি বিৰাট ধুনীয়া হৈছে চোৱা, মই খাই থাকিব পৰা নাই, এনেকুৱা ভাজি মই খাই পোৱা নাই জানা, কি তৃপ্তি। আচলতে কি জানা, সন্ধ্যা দাইলখিনি বেয়া হৈছে না, একদম খেৰখেৰীয়া, গম পাইছানে, না নিমখ হৈছে, পানী এগালমান দি দিছে, হালধি বেছি, মায়ে যে বনাইছে মই গম পাই গৈছো। তুমিয়ে বনাবা জানা, অলপ কষ্ট হব আৰু। দাইলো ময়ে বনাইছো। হয় নেকি? দাইল কেনেকুৱা, কেনেকুৱা ধুনীয়া হৈছে জানানে, দাইল ভাজি লাজ অভাৱ, খালি এই ভাতকেইটা, ভাতকেইটাই মেইন বস্তু, মায়ে বনালে চাগে, ঘোঁৰাৰ দানা হ'লে গাল, কোনো গুৰুত্ব নাই মানে। চাওঁ গুচক। হা, কলৈ? আপুনি কি বিচাৰি আছে নো? হানিমুনলৈ যাব, টকা বিচাৰি আছো। কি হেৰা, মোনে হানিমুনলৈ যাবলৈ টকা বিচাৰিছে, মোৰ হাততো সিমানখিনি নাই, সি নুবুজে একেটা কথাতে লাগি আছে। সেইটো মই বুজি পাইছো, কিন্তু আপুনি এতিয়া কি বিচাৰি আছে? মই কিমান দৰমহা পাওঁ, খৰচ কিমান কৰোঁ, সেই যে হিচাপ ৰাখোঁ, সেই বহীখন নি তাক দেখুৱাম বুলি ভাবিছো। হেৰা, হানিমুনলৈ যাবলৈ যদি টকা থাকিলেহেঁতেন, তুমিয়ে মই হানিমুনলৈ নগ'লোহেঁতেন। আপুনি বাহিৰৰ পৰা চাই একো কব নোৱাৰে, ভিতৰত মানে ৰুমৰ ভিতৰত সোমাই কি বা গুল খিলাই আছে আপুনি মই কি ধৰিব পাৰিম? আৰু এটা কথা, মই একদম ষ্ট্ৰেট কাট কৈছোঁ হা, যদি ইমান জেদ কৰি থাকে, আমাৰ এই কাষৰ ভাড়াঘৰটো বিক্ৰী কৰি দিম, যিমান টকা লাগে দি দিম, যি কৰে কৰি থাকিব। খবৰদাৰ, একদম খবৰদাৰ, আপুনি ভাড়াঘৰত হাত দিব নোৱাৰে দেই, মই কৈ দিছোঁ, কাইলৈ যদি হঠাৎ আপোনাৰ কিবা এটা হৈ যায়, নহয় মানে ভগৱানে নকৰক, যদি কিবা এটা হয় মই কেনেকৈ চলিম কওকচোন? আপোনাৰ অকল ফেমিলি পেঞ্চনৰ পইচাকেইটাৰে মোৰ নহ'ব নহয়, তেতিয়া ভাড়াঘৰ কেইটা দেখোন মোকে লাগিব, ইউ যে মোক খোৱাব সন্দেহ আছে, এতিয়াই যিটো ৰূপ দেখুৱাইছে নহয়। আৰু এই হেৰি নহয়, তীৰ্থলৈ যোৱাটো কি কৰে বাৰু? হাৰা, তুমি যোৱা হানিমুনলৈ, সি যায় তীৰ্থ ভ্ৰমণলৈ। কি হানিমুনলৈ যাওঁ, তীৰ্থলৈহে যাওঁ। এই নহয়, তুমি তীৰ্থ ভ্ৰমণলৈ যাব ওলাইছা, হাৰা তীৰ্থ ভ্ৰমণলৈ গ'লে বহুত পইচা লাগে। নেলাগে নহয়, চৰকাৰে বিনামূলীয়াকৈ তীৰ্থ ভ্ৰমণৰ ব্যৱস্থা কৰিছে নহয়, তাৰ সুবিধা ল'ব লাগে আকৌ। বঢ়িয়া বাইদেউ, তাৰ কাৰণে 60 বছৰীয়া হ'ব লাগিব নেকি? ডোণ্ট ৱৰি, কোনোবা ডাক্তৰৰ পৰা তোমাৰ আৰু মোৰ 60 বছৰ হৈছে বুলি চাৰ্টিফিকেট এখন লৈ আহিম। নেলাগে দেই, 60 বছৰ, হেৰি কি কথা কয় হে, নহ'ব নহ'ব, দৰকাৰ পৰিলে মই তীৰ্থভ্ৰমণলৈকে নাযাওঁ, 40 বছৰ হোৱাই নাই এতিয়াও। অলপ বেছি কম হ'ল নেকি? হয়ৰা, লাহে লাহে কোৱা, নহ'লে মানুহে ভাবিব মই 10 বছৰ বয়সতে বিয়া কৰাইছিলোঁ। এই যে বাল্য বিবাহ আইনখন আছে নহয়, তাৰে অধীনত মোক জেলত ভৰাই থ'ব, এতিয়া জেলত এনেও জাগা নাই, দুনিয়াৰ ভি আই পি এ হেৰি এই চে। ৰা, তুমি তোমাৰ ল'ৰাক ভালদৰে বুজাবা, হানিমুন সি ক'লৈ যাব খুজিছে গম পাইছানে নাই? ছুইজাৰলেণ্ড, পেৰিছ, তাৰ মই নাম নাজানো। ছুইজাৰলেণ্ড শব্দটোৱে ভালদৰে মুখত ফুটাব নোৱাৰে। ৰা, পেৰিছত গৈ পিছত মুখখন এনেকৈ আ কৰি মেলি থাকিব লাগিব, ইংৰাজী জানিলেহে খাবলৈ নাপায় মৰি থাকিব। আরে, খাবলৈ কিবা এটা বিচাৰিলেও সিহঁতে বুজিও পাব লাগিব না। বুঝছে নাই, এই কথাটোকে তাক বুজাব লাগিব যে প্ৰথমতে তই হিন্দী ইংৰাজী শিকিল, তাৰপিছত জ্বলে যাওঁ গৈ থাকিবি। যি কৰা কৰিবা, এই থাৰ্ড ক্লাছক মই বুজাব নোৱাৰো, বুজা নাই? নহ'লে এটা কাম কৰোঁ দিয়া, বুজিছা, তুমিয়ে মই ওচৰতে ক'ৰবাত হেৰি কৰি আহোঁ ব'লা, হেৰি এই হেৰি হেৰি কিনো হেৰি হেৰি কৰি আছা বাৰু, কি ক'ব খুজিছে আপুনি? নহয় মানে হেৰি, তোমাৰ তীৰ্থ ভ্ৰমণ কৰি আহোঁ, মাজুলী সত্ৰ, বৰদোৱা, বৰপেটা, থাইলেণ্ড।
ঐ ভাত বাহাদুৰ কি হল এনেকৈ বহি আছ যে কি হল মোক চিনি পোৱা নাই অ বৰাদা মোক ৰক্ষা কৰক নহলে মই খাব নাপাই শুকাই খিনাই মৰিব লাগিব শুকাই খিনাই মৰিব লাগিব মানে ঐ পইচা পাতি নিবিচাৰিবি দেই তোক পইচা দি মৰিলেহে হ'ব আগৰ পইচাকেইটাৰ হিচাপেই নাই ও বৰাদা মই মৰিবলৈ ওলাইছো আৰু আপুনি সেই আগৰ পইচাকেইটাৰ হিচাপ ধৰি আছে অ তই আকৌ কিয় মৰিবলৈ খুজিছ নে জীয়াই থকাৰ হেঁপাহ শেষ হ'ল হে এই আত্মহত্যা নকৰিবি দেই আত্মহত্যা কৰা মহাপাপ ও বৰাদা ইমান ধুনীয়া জীৱনটো মই বাৰু কিয় নিজে শেষ কৰিম মোৰ পিছত উগ্ৰপন্থী নামিছে মোক ভাবুকি দিছে মোক হেনো ফুটা ফুটা কৰি দিব উগ্ৰপন্থীয়ে ভাবুকি দিছে কিবা ডিমাণ্ড কৰিছে নি নে কিবা ঘোটালা কৰিলি হে নহলে উগ্ৰপন্থীয়ে তোক গুলিয়াই গুলিকেইটা কিয় নষ্ট কৰিব ও বৰাদা বৰ ভুল হৈ গ'ল হঠাৎ প্ৰেমত পৰি গ'লো সেইটোৱে মোৰ কাৰণে কাল হ'ল হেৰ প্ৰেমত পৰিলে উগ্ৰপন্থীয়ে তোক কিয় গুলিয়াই মাৰিব ও বৰাদা যিজনী ছোৱালীৰ প্ৰেমত পৰিছিলো তাইৰ বোলে কোনোবা উগ্ৰপন্থীৰ লগত আগতীয়াকৈ হেৰি আছিলেই তাকে খবৰটো পালে কলিতা পুলিচৰ হতুৱাই মোক ভাবুকি দিছে ও বৰাদা মোক বচাওক আপোনাৰ যি চৰণত মোক স্থান দিয়ক গোটেই জীৱন মই আপোনাৰ ভিত্ত হৈ থাকিম কথাবোৰ মই এতিয়াও বুজি পোৱা নাই কোন উগ্ৰপন্থীয়ে তোক মাৰিব খুজিছে যিবোৰ উগ্ৰপন্থী আছিল সেইবোৰ দেখোন কেতিয়াবাই মূল খুটিলৈ উভতি আহিল আৰু যিকেইটা আছে সেইকেইটাৰ সেই হাবিত কাহে ওলাই নাহে নিচিনা অৱস্থা জানো মই ক'ব নোৱাৰো নহয় কলিতা পুলিচেহে মোক কৈছে অ' বৰাদা মোক উপায় এটা দিয়ক সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ পেহলি ঝলক কৰে খুবসুরত আছৰ এয়ারটেল পোস্ট পেড প্রমিস আইফোন 7@7777 হরলিক্স লোটাস হোয়াইট গ্লো ডোরিটস আৰু প্লাটিনা কম্পোর্টেক থেকে সনি খানি